সকল আজি আপোনালোকক ভিডিঅ'টোত জনাম যে কেনেকৈ আপোনালোকে ভোটাৰ কাৰ্ড ভেৰিফিকেশ্যন চৰি ভোটাৰ কাৰ্ড কেনেকৈ কাৰেকশ্যন কৰিব। ফাৰ্ষ্ট অফ অল আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰি ল'ব, যে যিসকলৰ বাবে এই ভিডিঅ'টো বনাইছোঁ তেওঁলোকক কৈ দিছোঁ যে আপোনালোকে যদি ভেৰিফিকেশ্যন হৈ গৈছে তাৰপিছত যদি কাৰেকশ্যন কৰিব বিচাৰে তেওঁলোকৰ বাবে এই ভিডিঅ'টো। তো ফাৰ্ষ্ট অফ অল এনেকুৱা এটা ইণ্টাৰফেচ পাব লগ ইন কৰাৰ লগে লগে, য'ত লেফ্ট হেণ্ড ছাইডত আছেই বাৰু কাৰেকশ্যন বুলি, এটা য়েল' কালাৰ নে গ্ৰীণ কালাৰ মই নাজানো ভালদৰে। তো ইয়াত ক্লিক কৰিব আপোনালোকে, ক্লিক কৰাৰ লগে ইয়াত আছে ছেল্ফ নে ফেমিলি, ছেল্ফ ছিলেক্ট কৰি পেলাই নেক্সট অপশ্যনত ক্লিক কৰিব। নেক্সট অলপ ক্লিক কৰাৰ পিছত এনেকুৱা ইণ্টাৰভিউ হ'ব, ফাৰ্ষ্ট অফ অল আপোনালোকে লেংগুৱেজটো ছিলেক্ট কৰি দিব, ইংলিছটো প্ৰিফাৰেঞ্চ কৰি দিব। ইংলিছৰ পিছত আহি গ'লে আপোনালোকে ফাৰ্ষ্ট অফ অল ষ্টেটটো ছিলেক্ট কৰিব লাগে, য'ত আছে আসাম। তাৰপিছত ডিষ্ট্ৰিক্টটো আপোনাৰ যোনটো ডিষ্ট্ৰিক্টটো ছিলেক্ট কৰিব, ইয়াত ওদালগুৰি ছিলেক্ট কৰি দিছোঁ আৰু মই। তো ওদালগুৰিৰ কেনেকৈ কি আছে ওদালগুৰি ছিলেক্ট কৰিব। নেক্সট আহি গ'ল এছেম্বলি বা পাৰ্লিয়ামেণ্ট আহিব, তো এছেম্বলি ওদালগুৰিয়ে ছিলেক্ট কৰি দিব। আপোনালোকৰ এছেম্বলি যি হয় বা সেইটো ছিলেক্ট কৰিব। তাৰপিছত নেম আহি গ'ল এপ্লিকেশ্যনৰ নাম, আপোনালোকে যিহেতু এপ্লিকেশ্যন পঠাইছে তো এপ্লিকেশ্যনৰ নাম লিখিব, কাৰ নামত আপোনালোকে এপ্লিকেশ্যনখন পঠাইছে। ফাৰ্ষ্ট অফ অল নেমটো লিখিব, ইয়াত মই লিখিছোঁ যে কি ভানুমতী। তো ভানুমতী ফাৰ্ষ্ট অফ অল লিখি ল'ব, তাৰপিছত নেক্সট ইন ৰিলিজনত ভানুমতী লিখিব লাগিব, মাত্ৰ অসমীয়াত লিখিব। তো মোবাইলৰ পৰা টাইপ কৰি আছোঁ, তো অসমীয়াতটো ছিলেক্ট কৰি ল'ব আপোনালোকে। নেক্সট ছাৰ নেম, আপোনাৰ যিটো উপাধি সেইটো টাইপ কৰিব, ভানুমতী বৰ্মন, যিটো শুদ্ধ সেইটো ভালদৰে টাইপ কৰিব, বি এ আৰ এ এম এ এন বৰ্মন। তাৰপিছত নেক্সট আহি গ'ল আপোনালোকৰ যিটো পাৰ্ট নাম্বাৰ ইলেক্টৰ, এইটো আপোনালোকে ভোটাৰ কাৰ্ডত পাই যাব। তাৰপিছত ছিৰিয়েল নাম্বাৰটো ভোটাৰ কাৰ্ডত থাকিব। নেক্সট ইয়াত থাকিব আপোনালোকে অসমীয়াত টাইপ কৰি দিব ভানুমতী বুলি, ভানুমতী, ভানুমতী অসমীয়াত টাইপ কৰি দিব। নেক্সট ইয়াত ডিকি কাৰ্ড হ'ব নেকি, য়েছ ডিকি কাৰ্ড। তাৰপিছত বৰ্মনটো আপোনালোকে অসমীয়াত টাইপ কৰি দিব। বৰ্মনটো মই একচুৱেলি ফুল লিখাৰ নিচিনা হ'ল, ওপৰত ৰেফাৰটো থাকে, তো মই ৰ বহাই দিলোঁ। এইটো একচুৱেলি ভালদৰে চাই ল'ব আপোনালোকে, ডেমৰ বাবে দেখাই দিছোঁ। তো পাৰ্ট নাম্বাৰটো ক'ত পাব বুলি কৈছিলোঁ, ভোটাৰ কাৰ্ডৰ পিছফালে যিটো পাৰ্ট নাম্বাৰ বুলি থাকে বাৰু, পাৰ্ট নাম্বাৰ ইয়াত 165 দিয়া আছে। তো ইয়াত 165 আপোনালোকে টাইপ কৰি দিব। নেক্সট কি কি কাৰেক্ট কৰিব লাগে ইয়াত ছিলেক্ট কৰিব, কোনটো কাৰেক্ট, ইয়াত বিভিন্ন ধৰণৰ অপশ্যন আছে। তো আমি এই ভোটাৰ কাৰ্ডখনৰ নেমটো ছিলেক্ট কৰিম, নেমটো যে চেঞ্জ কৰিম। তো ইয়াত নেমটো ক্লিক কৰিব, তাৰপিছত নেমটো ক্লিক কৰাৰ পিছত শুদ্ধ নামটো ক্লিক ভালদৰে টাইপ কৰিব। ফাৰ্ষ্ট অফ অল ইংলিছত, নেক্সট অসমীয়াত, দেন যিটো উপাধি আছে সেইটো ইংলিছত, দেন অসমীয়াত টাইপ কৰি দিব। মই দেখাই দিছোঁ বাৰু অসমীয়াত টাইপ কৰি দিব আপোনালোকে। ফাৰ্ষ্ট অফ অল উপাধিটো বৰ্মন, শুদ্ধটো লিখিব একদম ভালদৰে চাই যায়, কাৰণ এইবাৰ এতিয়া লাষ্ট কাৰেকশ্যনৰ অপশ্যন, ইয়াৰ বাবে আৰু বেলেগ কাৰেকশ্যনৰ কৰা অপশ্যন নাই। ইয়াত ভানুমতী অসমীয়াত টাইপ কৰি দিব আপোনালোকে। নেক্সট বৰ্মন অসমীয়াত, আপোনাৰ যিটো নাম ভালদৰে ছিলেক্ট কৰি ল'ব আৰু যিকি ডকুমেণ্টছ ভালদৰে প্ৰিপেয়াৰ কৰি ল'ব। নেক্সট আহি গ'ল আপোনালোকক আপলোড ফটোগ্ৰাফ, আপোনালোকে যিটো নামটো চেঞ্জ কৰিব বিচাৰে তাৰে এগেইনষ্টত কি ডকুমেণ্টছ দিব বিচাৰে। ইয়াত মই বাৰু পান কাৰ্ড দেখাই দিছোঁ, ইয়াত যিটো অপশ্যন থাকিব যিটো প্ৰুফ অফ নেম চেঞ্জ, সেইটোহে আপোনালোকে ক্লিক কৰিব পাৰিব, বাকীখিনি নোৱাৰিব, কাৰণ ওপৰত আমি নেমটো চেঞ্জ কৰিম বুলি দিছোঁ। তো ফটোটো ক'ত আছে ছিলেক্ট কৰি ল'ব, আপোনালোক ডকুমেণ্টছ ক'ত বা আছে। তো ইমেজত গৈছোঁ, তো গেলাৰীত, তো ফাৰ্ষ্ট আছে স্নেপচিডত বনাইছিলোঁ মই ক্ৰপ কৰি এখন পান কাৰ্ড। তো ইয়াত দিয়া আছে 2 MBতকৈ গ্ৰেটাৰ হ'ব নালাগে বুলি দিছে। তো আমি ফটোটো চাইজ কেনেকৈ কমাম, তো ফাৰ্ষ্ট অফ অল আপোনাৰ কিউ ডিছ লাইট বুলি এটা এপছ আছে, তাতে যাব, চুজ ফাইল কৰিব। ইয়াত পান কাৰ্ডখন ছিলেক্ট কৰি লৈছোঁ মই, ইয়াত কিমান MBলৈকে ছিলেক্ট কৰিব, 2 MBলৈকে ছিলেক্ট কৰি দিব, কাৰণ আমাক চাইজটো ইয়াত 3 MB দিয়া আছে এই ফাইলখনৰ। তো আমাক 2 MBকৈ কৰিব লাগে, তো ইয়াত আপোনালোকে 2 বুলি লিখি দিব, 2 বুলি লিখাৰ পিছত কাষত KB 2 MB কৰি ল'ব, তাৰপিছত ষ্টাৰ অপশ্যনত ক্লিক কৰি দিব, অলপ টাইম ল'ব বাৰু, ৱেইট কৰিব। তো ৱেইট কৰাৰ পিছত গম পাব কিমান চাইজ, ইয়াত দেখা পাইছে ওপৰত দেখা পাব 1.90 MBলৈকে, অৰ্থাৎ 2 MBতকৈ লেছ হিচাপত আপোনালোকে ফাইলটো চেভ কৰিছে। তো ইয়াত আপোনালোকে আপলোড কৰিব, ক'ত আছে বিচাৰি ল'ব ভালদৰে। তো ইয়াত গেলাৰীত আছে, গেলাৰীত গ'লোঁ, তাৰপিছত কিউ ৰিলিজ লাইট ছিলেক্ট কৰিব, হয় এতিয়া আপলোড হৈ গৈছে। তাৰপিছত নেক্সট ফোন নম্বৰটো দি দিব পাৰে যদি আছে, তাৰপিছত ফোন নম্বৰটো দি দিব, কাৰণ কিবা ৰেফাৰেঞ্চ নাম্বাৰ আহিব পাৰে কাৰেকশ্যনৰ বাবে। তো প্লেচটো ছিলেক্ট কৰিব, প্লেচটো মেক্সিমাম কি কৰিব আপোনালোকৰ যিটো প্লেচ সেইটো ওদালগুৰি ছিলেক্ট কৰিব, যে নিজৰ ডিষ্ট্ৰিক্টখন ছিলেক্ট কৰিব, ডিষ্ট্ৰিক্টটো ছিলেক্ট কৰিলে ভাল হয় বাৰু। তো ইয়াত কেপচাটো টাইপ কৰিব, ইয়াত দিয়া আছে 2430, যদি কিবা প্ৰব্লেম নাই তেতিয়া ছাবমিট অপশ্যনত ক্লিক কৰিব, প্ৰব্লেম থাকিলে ৰিচেট অপশ্যনত ক্লিক কৰিব, আকৌ ফিল আপ কৰিব লাগিব। তো ছাবমিট অপশ্যনত ক্লিক কৰিলোঁ মই, অলপ টাইম ল'ব, ইয়াত আহি গৈছে থেংক ইউ ফৰ ছাবমিটিং, ওপৰত মেছেজো আহি গৈছে মোবাইলত যিটো মোবাইল নাম্বাৰ দিছিলোঁ মই। তো এই যিটো ৰেফাৰেঞ্চ নাম্বাৰ সেইটোৱে একচুৱেলি মেইন ৰেফাৰেঞ্চ নাম্বাৰ, কপি কৰি ল'ব আপোনালোকে। তাৰপিছত নেক্সট যিটো ট্ৰেক ষ্টেটাছ আছে সেই ট্ৰেক ষ্টেটাছ ক্লিক কৰিব, ক্লিক কৰাৰ লগে লগে আপোনালোকে পাই যাব, কপি কৰি লওঁ মই ফাৰ্ষ্ট অফ অল। কপি কৰাৰ পিছত ট্ৰেক ষ্টেটাছ ইয়াত আপোনালোকে পেষ্ট কৰি দিব, যিটো এণ্টাৰ ৰেফাৰেঞ্চ আই ডি বুলি আছে, পেষ্ট কৰি ট্ৰেক ষ্টেটাছ ক্লিক কৰিব। এনেকুৱা হোৱাৰ ইণ্টাৰফেচ ওলাব, আপোনালোকে কম্পিউটাৰত কণ্ট্ৰল দেখাই দিছোঁ বাৰু, কণ্ট্ৰল পি বুলি, কণ্ট্ৰল প্লাছ পি মাৰিব, এইটো কণ্ট্ৰল পি বুলি কোৱাৰ লগত আপোনালোকে প্ৰিণ্ট কৰিব পাৰিব এখন কাগজ, প্ৰিণ্ট কৰি আপোনালোকে গামবুৰাত বা BLO যিটো বুলি কোৱা হয় তেওঁলোকক।